এইটো এটা বজাৰত ওলোৱা শব্দ এটা যে অভাৰলেপিং এইটো সাধাৰণতে যিকোনো পৰীক্ষাতে কোনোবা এজন ল'ৰাই এই বছৰ এছ চি এছ পালে অহা বছৰ আই এছ পালে তেতিয়া এছ চি এছ পোৱা ল'ৰাজনেতো আই এছ পোৱালৈকে গুচি যাব গতিকে ই এটা নিত্য নৈমিত্তিক এডমিনিষ্ট্ৰেটিভ ৰিজন এটা অভাৰলেপিং আছে নাই আমি কেতিয়া গম পাম এক তাৰিখে যেতিয়া ল'ৰাই জইন কৰিব 15 মে' তাৰিখে আমি গম পাম যে কিমান ল'ৰাই যোগদান নকৰিলে আজি দিনটোতো আমি কোনো একো গম নাপাওঁ এটা শব্দ এটা কিছুমান মানুহে উলিয়াই দিছে অভাৰলেপিং অভাৰলেপিং মোৰ যিমান দূৰ জানো যে কোনো ক্ষেত্ৰতে 4% বা 5%ৰ ওপৰত অভাৰলেপিং নাথাকে আজি আমাৰ অসম আজিলৈকে আমি 41,920 নিযুক্তি কৰিলোঁ তাতো 1%ও অভাৰলেপিং নাই কিন্তু ইয়াত এটা আমাৰ গ্ৰেড 3 গ্ৰেড 4ত এটা কৰিবলগীয়া কাম আছে যে 15 মে' তাৰিখে জুনত 1 জুনত এপইণ্টমেণ্ট লেটাৰ লৈ 15 জুনলৈকে তেওঁলোকৰ জইনিং ডেট থাকিব 15 জুনৰ পিছত চৰকাৰে ডিপাৰ্টমেণ্টৰ পৰা ৰিপৰ্ট ল'ব যে কিমানে জইন কৰিলে কিমানে জইন নকৰিলে তাৰপিছত সংখ্যা এটা আহি আমাৰ সন্মুখত ওলাব পাৰে আজি যিবিলাক মই এজন বিধায়ককো দেখিছোঁ যে যি মনত ইচ্ছা হৈছে তাকে কৈ আছে মোৰ এটাই প্ৰতিশ্ৰুতি যে 1 লাখ ল'ৰা ছোৱালীৰ নামে সৈতে আপোনালোকক মই ডাইৰেক্টৰী এখন বনাই দিম গোটেই নিযুক্তি প্ৰক্ৰিয়াটো শেষ হোৱাৰ পিছত আপোনালোকে ঘৰে ঘৰে গৈ হিচাপ কৰিব যে 1 লাখ হ'ল নে নাই এতিয়া মোৰ প্ৰক্ৰিয়াটো শেষ হোৱা নাই কাৰণ আমি অহা মাহত মোৰ আশা কৰিছোঁ যে জুলাই মাহৰ ফাৰ্ষ্ট উইকত আমি আৰু 10,000 পোষ্টৰ এডভাৰটাইজ দিম 10,000 প্লাছ হ'ব এগ্ৰিকালচাৰ ডিপাৰ্টমেণ্টত বহুত পোষ্ট খালী আছে এডুকেশ্যন ডিপাৰ্টমেণ্টত আৰু পোষ্ট খালী আছে গতিকে 10,000 আৰু এডভাৰটাইজ হ'ব মইতো এতিয়ালৈকে 1 লাখ নম্বৰজনে চাকৰি পোৱা বুলি কোৱাই নাই যিদিনাখন 1 লাখ নম্বৰজনে চাকৰি পাব তেওঁক আপোনালোকৰ আগতে আনি দেখুৱাম যে এওঁ 1 লাখ নম্বৰ এতিয়া তাৰপিছতো কোনোবা মানুহৰ এক্সিডেণ্ট হ'ব পাৰে কোনোবাই আই এছ পাব পাৰে 2 এটা খালী থাকিব পাৰে সেইটো বেলেগ কথা কিন্তু 1 লাখ সংখ্যাটো আমি গৈ চুই দিমগৈ একদম গণ্টিয়ে সৈতে 1 লাখ ইয়াৰ পৰা ওলোৱাৰ কি একো উপায় নাই এই ৰোগৰ চিকিৎসা আছেনে লাজতে কাকো একো ক'বই পৰা নাছিলো আৰু এই যন্ত্ৰণা সহ্যও কৰিব পৰা নাছিলো পাইলছ কেতিয়া আহিব কোনে জানে এই কষ্টৰ পৰা ওলোৱাৰ কি একো উপায় নাই এই পাইলছৰ কাৰণে একো কামেই কৰিব নোৱাৰি এই সমস্ত সমস্যা এটি ডাঙৰ বেমাৰৰ কাৰণ হ'ব পাৰে যাৰ নাম অৰ্খ বা পাইলছ আমাৰ এই অনুষ্ঠানটি মনোযোগেৰে আছে আপোনাক খোজ কৰা সময়ত যন্ত্ৰণা বা কষ্ট হয় নেকি আপোনাৰ মলদ্বাৰত ফোঁহা বা ইনফেকশ্যন হৈছে নেকি খোজ কৰা সময়ত আপোনাৰ ৰক্তপাত হৈছে মানে আপোনাৰ পাইলছ পাইলছ বা অৰ্খ এনেকুৱা এটা ৰোগ যিটোৰ পৰা সোনকালে পৰিত্ৰাণ পোৱা খুব কঠিন মল সংকোচনৰ ফলত ঘৰখনৰ দ্বাৰা নাৰ্ভবোৰ ফুলি যায় আৰু ইয়াৰ ফলত ৰক্ত ক্ষৰণ হোৱা আৰম্ভ হয় আৰু এইটোৱেই হৈছে অৰ্খ বা পাইলছ এই ৰোগটো একেবাৰেই সহজভাৱে নল'ব এইটো খুবেই কষ্টকৰ টয়লেট কৰাৰ সময়ত অত কষ্ট অত যন্ত্ৰণা আৰু যিটো কষ্ট একেবাৰেই সহ্য কৰিব নোৱাৰি এতিয়া চিন্তাৰ কোনো কাৰণ নাই কাৰণ পাইল ক্লিয়াৰ এনেকুৱা এটা আয়ুৰ্বেদিক ফৰ্মুলা যিয়ে আপোনাৰ এই ৰোগক একেবাৰে নিৰ্মূল কৰি পেলাব পাৰে পাইল ক্লিয়াৰ আচলতে আমি দৈনন্দিন খাই থকা ফাষ্টফুড জাংক ফুড অসময়ত খোৱা অসময়ত শোৱা বা ব্যস্ততা টেনশ্যন কম্পিটিশ্যন এইবোৰ অনিয়মিত কাৰণে মানুহৰ পাচন ক্ৰিয়া ব্যাহত হয় লাহে লাহে এইবোৰেই ভয়ংকৰ ৰূপ ধাৰণ কৰে যাৰ ফলত পৰৱৰ্তী সময়ত মলদ্বাৰত ইনফেকশ্যন হয় তাৰ পৰা আৰম্ভ হয় এই জ্বালা যন্ত্ৰণা অনেকেই ভাবে এবাৰ অপাৰেশ্যন কৰাৰ পিছত চব ঠিক হৈ যাব অপাৰেশ্যনেই কিন্তু এই ৰোগৰ একমাত্ৰ চিকিৎসা নহয় আমি কওঁ অপাৰেশ্যন হ'লেও পাইল ক্লিয়াৰ অৱশ্যে সেৱন কৰিব যাতে এই ৰোগ পুনৰ ঘূৰি নাহে আমাৰ এই সংস্থাটি জি এম পি তথা আই এছৰ দ্বাৰা স্বীকৃতিপ্ৰাপ্ত আৰু আমাৰ এই প্ৰডাক্টটো FDA ৰ দ্বাৰা এপ্ৰুভ
7 দিন, মাত্ৰ 7 দিন। আপুনি মাত্ৰ 7 দিন ব্যৱহাৰ কৰিলে গম পাব যে আমাৰ এই প্ৰডাক্টটি কিমান যে এফেক্টিভ। আপুনি পাব আয়ুৰ্বেদিক পাইল ক্লিয়াৰ কেপচুল আৰু কনষ্টিপেশ্যনৰ বাবে কাব্জ মুক্তি কেপচুল আৰু লগত পাব পাইল ক্লিয়াৰ ক্ৰীম।